Hello, hello, 1, 2, 3, mic test. Hello, hello, 1, 2, 3, check the sound, mana mic to logale su, hey, sound to check korisu. Aru aji mana guys, kukuror logot, olop mana je thamali korwa hok. Mana kukur, enekua eta prani, hoitu kisu kisur, nam hunile khong uthi jabo pare. Kintu kukur enekua eta prani, jitu prani e apunar deha, mon, mind, mogoju, hokolote. Humai goi be hisab morom dibo jane aru heitue hoise kukur aru kukur bole poncho bandobol logot swarga jatrao korisil aru kukure prothom bar mohakakhoto goisil he aji ahok ei kukur tur logot arambho koru ajir video tu apunaloke enjoy koru aru kukur bole guys malikor karone ekdom bohut bafadar aru malikor karone bole kukure jan porjonto di dibo pare ba kenekua eta কথা আৰু কুকুৰ এনেকুৱা এটা প্ৰাণী যিটো প্ৰাণীৰ আশ্ৰয়ত আপুনি মই ৰুমৰ ভিতৰত ৰাতি বিন্দাস হৈ থাকিব পাৰো আৰু এই কুকুৰটোৱে মালিকৰ যিখিনি এৰিয়া আছে সেই এৰিয়াটোত একদম বুম সিকিউৰিটিৰ হিচাপত এলাৰ্ট থাকে আৰু এই সময়ত আমাৰ ঘৰত মানে এই কুকুৰ দুটাই বহুত খুনিয়ে সিকিউৰিটি দিয়ে আৰু কুকুৰটোৰ নাম হৈছে সুকু আহক আজি সুকু কি কৰিবলৈ লৈ আহিছো সবিশেষ জনাবলৈ আপোনালোকে ভিডিঅটো স্কিপ নকৰাকে একদম শেষলৈকে চাই যাব বুলি মই আশা কৰিলোঁ মই হ'লো এমজে ব্লকাৰ আপোনালোকে চাই আছে এমজেছ ব্লকিং মালিকৰ কাৰণে জান পৰ্যন্ত দি দিব পাৰে আৰু কুকুৰ বহুত এলার্ট মালিকৰ কাৰণে আৰু প্ৰথম স্বৰ্গ যাত্ৰাও কৰিছিল বোলা পঞ্চ পাণ্ডৱৰ লগত কুকুৰ আৰু আৰু কুকুৰে প্ৰথম মহাকাশলৈকেও গৈছিল হে হক আজি কুকুৰৰ লগত আপোনালোকে ভিডিঅটো এনজয় কৰক Hello everyone, welcome back to my YouTube channel. I'm the block में आप सभी को एक बार फिर से स्वागत करता हूँ. Video में आप लोग एंटक बने रहिए. अरे जब आप लोग का अजी देखी से कुकुर तो लगात मैं की कोड़ी है सु. कुकुर तो मामे गैस अलापमान ये नोटोंगी वास बेसी. कभी बोले ये अलापमान अलग विले बेसी करे. পাৰুৱা এটা গলে ওপৰৰ পৰা এই কামুৰিব খেদে ছাগলীৰ পোৱালি যাব নোৱাৰে ইয়াৰ ওচৰত কামুৰিব খেদে মানে কব গলে ইয়াক ট্ৰেইনিং দিয়া হোৱা নাই একো শিকোৱা হোৱা নাই সেয়ে ই এনেকুৱা কৰে আৰু এতিয়া আজি প্ৰথম বাঘৰ কাৰণে ইয়াক লৈ আহিছো ট্ৰেইনিং ফিল্ডত আৰু কিবা কিবি অলপমান শিকাম বুলি এতিয়া কুকুৰক কেনেকে ট্ৰেইনিং দিব লাগে বা কেনেকে ট্ৰেইন কৰাব লাগে কামানবিলাক তার বিষয়ে অলপমান আপোনালোক আজি অবগত করাবলৈ মই আহি গৈছো এমজে ব্লকাৰ চাও হক কিমানখিনি মোৰ কামান এই কুকুৰটোই মানে তাকে জনাম কুকুৰটোৰ নাম হৈছে সুকু আৰু কুকুৰটো হৈছে ইয়াৰ মালিক হৈছে এমজে ব্লকাৰ আৰু হক এতিয়া প্ৰথম কথা আপুনি যেতিয়া কুকুৰক কিবা শিকাব তেতিয়াহ'লে আপুনি এনেকুৱা এটা বস্তু ল'ব লাগিব যিটো বস্তু এই কুকুৰটোই সবতকৈ বেছি ভাল পায় খাই বহুত ভাল পায় সেই বস্তুটো সেই বস্তুটো আপুনি এটা লওক কিন্তু মোৰ কুকুৰটোৱে পেডিগ্ৰি বা এনেকুৱা বস্তু ভাল নাপায় ই শুকান মাছ আৰু বিস্কিটছ ভাল পায় শুকান মাছ যিহেতু নাই আৰু আজি ট্ৰেইনিংটোত ইয়াক মানে বিস্কিটেৰে চলাম বুলি ভাবিছোঁ আৰু ই তাৰমানে কামান আগতে একো শিকোৱা হোৱা নাই চিট টু শিকাম আজি প্ৰথম চিট ডাউন কেনেকৈ কৰে আৰু এই চিট ডাউন কি বস্তু হয়তো নাজানে চিট ডাউন ঘূৰি ফুৰে দেখিছে আৰু মই আপোনালোকক শিকাব বিচাৰিছোঁ যে এতিয়া কেনেকৈ ইয়াক চিট কৰাব আপুনি প্ৰথমতে ই একো আপোনাৰ কামানটো বুজি নাপাব তো এনেকৈ ইয়াক দিয়ক চিট ডাউন এইটো বহাই দিয়ক চিট ডাউন হা মাথাটো ধুনীয়াকৈ লাৰি দিয়ক গাইজ ই বুজিব যে মালিকৰ কাৰণে মই কিবা এটা ভাল কৰিছোঁ আৰু এটা ইয়াক ভাল পোৱা বস্তু এটা খুৱাই দিয়ক আৰু এইফালে বিস্কিটছ দিছে কেমেৰামেনে
ই ভাবিছে মই মালিকৰ কাৰণে কিবা এটা ভাল কৰিছোঁ, সেয়া বিস্কুট খুৱাইছে আমাৰ ভাল পোৱা বস্তুটো। আৰু এতিয়া আহক আমি কামানটোলৈকে আগবাঢ়িছোঁ। চুকুনো চিদং চিট ছেকেণ্ড বাৰ এই কামান মানি গৈছে, দেখিছে আপোনালোকে সুন্দৰকৈ চিট হৈ গৈছে। ন বেবি চিট কাম ইয়া ন ন ন ন ন চিট ডাউন চিট ডাউন চিট চাবাইচ চিট বিস্কুট বিস্কিটছ। আৰু এই কামানটো এতিয়া এই কৰি থাকিব, বিস্কিটছ পাই আছে, বিস্কিটছৰ কাৰণে বিস্কিট খালি আপুনি যিটো দিব ইয়াক বিস্কিটছ বা যি ভাল পোৱা বস্তু এই বস্তুটো খালি আপুনি আৰু কৰি লুকাই থ'ব। ই দেখিলে কোনো কাৰণে আপোনাৰ ট্ৰেইনিং হয়তো ই নল'বই। চুকু চিট ডাউন চাবা চিট হৈ গৈছে, ন চিট ডাউন চিট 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 ডাউন চিট ডাউন চাবাইচ। আৰু এতিয়া ভাবিছে ই মই মালিকৰ কাৰণে কিবা এটা ভাল কৰিছোঁ, সেয়া মোক বিস্কিটছ খুৱাইছে। আৰু এতিয়া আহক কামানটো নিজে নিজে লৈ নলৈ চাওঁ। চুকু চিট ডাউন চিট চিট চাবাইচ চাবাইচ বেবি। আৰু দেখিছে আপোনালোকে গাইজ এই কামানটো আমাৰ চুকুৱে ফলো কৰিছে আৰু এটা ষ্টেপ আগবাঢ়ি গ'ল। এতিয়া নেক্সট আৰু দুদিনমান এই বস্তুটো ভালকৈ শিকালে হয়তো ই শিকিব। এই গাইজ এনিমেলছ লাভাৰ মানুহ, এনিমেলৰ লগত থাকি কিবা এটা মানে ভাল লাগে। আৰু যিটো মানুহে লৈ আছে কেমেৰা আৰু সেই মানুহজনে কুকুৰ বোলে বহুত ভাল পায়। অলৰেডি মোকো তিনিবাৰ কামুৰিছে গাইজ কুকুৰে, কিন্তু সেইবুলি আৰু বহুত মৰম লগাইছে মানে কুকুৰে গাইজ। কি ক'ব উপায় নাই, এ হৈছে এনিমেল চে ভাই। আজাও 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 চিট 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 ডাউন চিট ডাউন চিট ডাউন চিট ডাউন। আৰু ফাৰ্ষ্ট ডে ট্ৰেইনিং এইটোৱে কামান গাইজ। আৰু বেছিকৈ শিকালে হয়তো কুকুৰটোৰ আকৌ মনত নৰ'ব, এদিনত এটা কামানে শিকাব লাগে। আৰু এই কামানটো যেতিয়া পুৰা পাৰ্গত হৈ যাব এই কুকুৰটো, তাৰপাছত আকৌ নেক্সট কামান দিয়ক ইয়াক, তেনেকৈ শিকালেহে কুকুৰে শিকিব। কিন্তু আপুনি যদি একেদিনাই ইয়াৰ মাথাত বহুত কিবা কিবি সোমাই দিয়ে, চিটো কৰাব দিয়ে, কামো কৰাব দিয়ে, উঠিবও দিয়ে, বহিবও দিয়ে, যাবও দিয়ে, ই একো নিশিকিব এইগিলা মূৰা হাৰা। সেয়ে একদিনত এটা কামান শিকাওক আৰু কুকুৰটো চাওক এতিয়ালৈকে মই নোকোৱালৈকে চিট হৈয়ে আছে। আৰু মই গৌ কম চাব ই দৌৰি যাব গৌ গৌ কামান মানে শিকোৱা নাই গাইজ, সেয়ে দৌৰা নাই। আৰু লাহে লাহে গৌ কামানো আহিব, এতিয়া এই চিটে হৈ আছে মই নোকোৱালৈকে, দেখিছেনে আপুনি। এয়ে হৈছে এনিমেলছ, মানুহক বহুত মৰম লগাব জানে। আৰু গাইজ আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰি দিম বুলি ভাবিছোঁ। ভিডিঅ'টো বহুত বেছি নাই, আজি ব্লগছ বনোৱা নাই, কুকুৰক যিটো ট্ৰেইনিং দিছোঁ সেইখিনিয়ে আপোনালোকক দেখালোঁ। যদি ভিডিঅ'টো চাই ভাল পাইছে এটা লাইক কৰি দিয়ক, আৰু মোৰ চেনেলত যদি আপোনালোকে নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব বটনটো দবাই দিব পাৰে। আৰু আজিলৈকে ইমানে, টিল দেন টাটা বাবাই, জয় আই অসম।